কুৱেশ্যন আনচাৰবোৰ লৈ আহিছোঁ। তোমালোকৰ নাম্বাৰ ওৱানত দিয়া আছে ৰিচাইট দ্য পোৱেম, কবিতাটো আবৃত্তি কৰা। এইটো তোমালোকে কবিতাটো আবৃত্তি কৰিবা। নাম্বাৰ টু, ফিল আপ দ্য ব্লেংকছ, খালী ঠাই পূৰণ কৰা। নাম্বাৰ এইট দিয়া আছে দ্য ট্ৰেজ আৰ অলৱেজ ডেছ, গছবোৰ সদায় কি হৈ থাকে। ইয়াৰ আনচাৰ হ'ব দ্য ট্ৰেজ আৰ অলৱেজ ইন ষ্টেণ্ডিং, গছবোৰ সদায় থিয় হৈ থাকে। নাম্বাৰ বি, বাৰ্ডছ নো টু বিল্ড ডেছ, চৰাইবোৰে কি সাজিব জানে, চৰাইবোৰে নিজৰ বাঁহ সাজিব জানে। এই ব্লেংকটোত হ'ব নেষ্ট, বাৰ্ডছ নো টু বিল্ড নেষ্ট, নেষ্ট মানে বাঁহ। নাম্বাৰ চি, ক্লাউডছ হেং চ' ডেছ ইন দ্য স্কাই, ডাৱৰবোৰ আকাশৰ ক'ত ওলমি থাকে, বহু ওপৰত নহয় জানো। ইয়াৰ আনচাৰ হ'ব চ' হাই, ক্লাউডছ হেং চ' হাই ইন দ্য স্কাই। নাম্বাৰ থ্ৰী, তোমালোকৰ দিয়া আছে ৰাইট দ্য অপ'জিট ৱৰ্ড অফ ল' ষ্টেণ্ড এভাৰ চামটাইম, এই চাৰিটা ৱৰ্ডৰ তোমালোকে অপ'জিট ৱৰ্ড লিখিব লাগে, তাৰমানে বিপৰীত শব্দ লিখিব লাগে। চ' ল'ৰ বিপৰীত কি হ'ব হাই, ষ্টেণ্ড চিট, এভাৰ নেভাৰ, আৰু চামটাইম এনি টাইম। নেক্সট নাম্বাৰ ফ'ৰত তোমালোকৰ দিয়া আছে ফিল আপ দ্য গিফ্টছ, খালী ঠাই পূৰ কৰা। নাম্বাৰ এ, হুৱেন দ্য মুন ইজ নট ডেছ দ্য ডেছ বিট ইজ নট ফাউণ্ড, এইটো কি হ'ব হুৱেন দ্য মুন ইজ নট ৰাউণ্ড দ্য মিছিং বিট ইজ নট ফাউণ্ড। নাম্বাৰ বি, দ্য গ্ৰাছ ইজ ডেছ গ্ৰীণ এণ্ড দ্য উইণ্ড ইজ ডেছ চিন, এইটো কি হ'ব দ্য গ্ৰাছ ইজ অলৱেজ গ্ৰীণ এণ্ড দ্য উইণ্ড ইজ নেভাৰ চিন। আমাৰ ছাত্ৰ ছাত্ৰীসকল, আজিৰ ভিডিঅ'টো ইমানেই আছিল। যদি ভাল লাগিলে লাইক কৰিবা, শ্বেয়াৰ কৰিবা বন্ধুবৰ্গৰ মাজত, আৰু মোৰ চেনেলটো যদি প্ৰথম তেন্তে চেনেলটো ছাবস্ক্রাইব কৰি ল'বা আৰু ছাত্ৰ বেল আইকনটো প্ৰেছ কৰি দিবা, যাতে এনেকুৱা ধৰণৰ ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ পাই থাকা। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।